নমস্কাৰ বন্ধুসকল, জ্যোতিষ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমাৰ কণমানি বাৰ্বীৰ বাৰ্থডে খাবলৈ গৈ আছোঁ। এয়া আমি তিনিটা আৰু এটা কেক বনাই আনিছোঁ, ইমান ভাল নহ'লে ল'ৰালৰিকৈ বনাই আনিছোঁ। এইটো পাছফালে লৈ আনিছোঁ, এইটো কেক তাত দেখুৱামগৈ, গৈ থাকোঁ তেনেহ'লে বলক। এয়া খানা, বাৰ্থডে খানা বনি আছে। এয়া হৈছে খীৰ, আৰু চলা ভটৰা বনাই আছে, কেমেৰা দি দেখুৱাই দিছো। এয়া পনীৰ চব্জি ন, পনীৰ কাবেলি বুট, চলে ভাতোৰা বনিছে আচলতে। এইটো শুকান চব্জি, এয়া বনাই আছে। আৰু কি আছে পাকঘৰৰ ফালে? এয়া চাহ খাবলে প্লেট গোটাই থৈছে। আৰু এয়া মিঠাই থৈ দিছে। এয়া কেক, এইটো মই বনাই আনিছো। এয়া আমাৰ বাৰ্বী এতিয়া কেক কাটিব। বন্ধুসকল, আজি ঘৰলৈ আহিলোঁ, বাৰ্থডে খালোঁ, আৰু এইখিনিতে আগতীয়াকৈ আপোনালোকলৈ ভোগালী বিহুৰ শুভেচ্ছা জাছিলোঁ। ঘৰৰ সন্মুখতে ভোগালী বিহু পাতিছে, ভেলাঘৰ সাজিছে ওচৰৰ যুৱকসকলে। এয়া আপোনালোকক দেখুৱাম বুলি আহিছোঁ, চাওক। এয়া আঞ্চলিক ভোগালী বিহু উদযাপন। এয়া মুনুহঁতো আহি আছে, এইটো ভেলাঘৰটো। বলক ওচৰৰ পৰা বেক কেমেৰা দি দেখুৱাম, চাই ল'ব। এইটো হৈছে ভেলাঘৰ। আজিকালি আচলতে আধুনিক হৈছে সকলো। এয়া ভেলাঘৰ, ওপৰত এটা আছে ডাঙৰ জাপি, আৰু দুফালে দুখন শৰাই। শৰাই মানে আকৌ এইকেইখন হৈছে থাৰ্মকলৰ শৰাই, থাৰ্মকল কাটি পেলাই শৰাই বনাইছে, চাওক ইমান ধুনীয়াকৈ বনাইছে। আৰু গামোচা দিয়া আছে, এয়া জাপি, সৰু জাপি। এইখন হৈছে মৈ, পথাৰত মৈ দিয়ে যে, এখন চালনী আছে, আৰু আছে এখন নাঙল, এইখন হৈছে নাঙল। নাঙল দুফালে দুখন আছে,
এইটো হৈছে সেপা গাঁৱৰ মানুহখিনিয়ে চিনি পাব আচলতে আজিকালি নগৰ অঞ্চলৰ ল'ৰা ছোৱালীয়ে এইবিলাক বস্তু চিনি নাপায় খালৈ আগতে আমি মাছ ধৰিছিলোঁ এয়া জাকৈ বাই মাছ ধৰিছিলোঁ আৰু খালৈত ভৰাইছিলোঁ এয়া বহুত দিনৰ মূৰত দেখিছোঁ বহুদিন আচলতে মাছ ধৰা নাই সেয়েহে জাকৈ খালৈ আজিকালি নৱপ্ৰজন্মই চিনি নাপায় এইটো খোল আকৃতিত বনাইছে আচলতে এটা দেখুৱাম আজি আজিকালি আচলতে গৰু গাড়ী সকলো মানুহে চিনি নাপায় আচলতে বিশেষকৈ ল'ৰা ছোৱালীয়ে গৰু গাড়ী নাইয়ে বুলিব লাগে আজিকালি গাঁওবোৰত ইয়াত এখন গৰু গাড়ী বনাইছে দেখুৱাবৰ বাবেই ল'ৰা ছোৱালীক এয়া চাওক গৰু গাড়ী দেখুৱাই দিছোঁ বেক কেমেৰা দি চাই থাকিব চাই লওক এইখন হৈছে গৰু গাড়ী হেৰৰ বনাইছে চকাকেইটা গৰু গাড়ী চকাই হয় আগৰ দিনত বিয়া পাতিলে কইনাক গৰু গাড়ীত নিছিলে আৰু বেপাৰ বাণিজ্যৰ কাৰণে গৰু গাড়ী ব্যৱহাৰ কৰিছিলে এয়া হৈছে গৰু গাড়ী পথাৰত পাতিছে এইটো আমাৰ ঘৰ ওলাই আছে আঁতৰৰ পৰা এয়া মনুৱে মুকলি পাই খেলিবলৈ ধৰিছে আৰু এটা বস্তু দেখুৱাবলৈ থাকি গ'ল আপোনালোকক উখোন মৰণা মাৰোঁতে যে উখোন ব্যৱহাৰ কৰে এইডাল এইডাল উখোন এইডাল হৈছে উখোন মৰণা মাৰোঁতে ব্যৱহাৰ কৰে বন্ধুসকল আপোনালোকলৈ ভোগালী বিহুৰ শুভেচ্ছা থাকিলে আৰু জ্যোতিষ ব্লগ চেনেলটো চাব আৰু চেনেলটো লাইক কৰিব কমেণ্ট কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু মোৰ আহিবলগীয়া ভিডিঅ'সমূহ পাই থাকিবলৈ কাষতে থকা বেল আইকনটো টিপি দিব বাই বাই জ্যোতিষ ব্লগ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কিন্তু